নমস্কাৰ ছাৰ বাইদেউসকল স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল অৰুপছ ব্লগলৈ আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আন এটা অতি ইম্পৰ্টেণ্ট ভিডিঅ' এই ভিডিঅ'টিত আমি আলোচনা কৰিম বৰ্তমান সময়ত এটা খুব ইম্পৰ্টেণ্ট টপিক সম্বন্ধে আৰু সেই ইম্পৰ্টেণ্ট টপিকটো হৈছে প্ৰথম গোট মূল্যায়ন দুহেজাৰ বাইছ ছাৰ বাইদেউসকল বৰ্তমান গুণোৎসৱৰ বতৰ অসমৰ বিভিন্ন বিদ্যালয়ত বৰ্তমান গুণোৎসৱ চলি আছে ইতিমধ্যে যোৱা মে' মাহত প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱ অনুষ্ঠিত হৈ গ'ল আৰু এতিয়া বৰ্তমান অসমৰ কিছুসংখ্যক জিলাত দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱ চলি আছে আৰু আনপিনে যদি আপোনালোকে লক্ষ্য কৰে আপোনালোকে যদি যিখন শৈক্ষিক দীনপঞ্জী আছে সেইখন যদি এবাৰ চাই শৈক্ষিক দীনপঞ্জী দুহেজাৰ বাইছ টু দুহেজাৰ তেইছ ত' সেইখন যদি আপোনালোকে চায় তেতিয়াহ'লে দেখা পাব জুন মাহৰ এক তাৰিখৰ পৰা জুন মাহৰ ন তাৰিখলৈকে প্ৰথম মূল্যায়নৰ দিন ধাৰ্য কৰা হৈছে ত' ইয়াক লৈ বিভিন্নজন শিক্ষকৰ মাজত বিভিন্ন কথাৰ অৱতাৰণা হৈছে আৰু লগতে কিছু কনফিউজনৰ সৃষ্টি হোৱা দেখা গৈছে ইতিমধ্যে দুহেজাৰ সোতৰ আৰু দুহেজাৰ ওঠৰ চনত যি সময়ত গুণোৎসৱ অনুষ্ঠিত হৈছিল সেই সময়ত যিটো মূল্যায়ন অনুষ্ঠিত হোৱাৰ সময় আছিল তো সেই মূল্যায়ন অনুষ্ঠিত হোৱাৰ সময়তে গুণোৎসৱ অনুষ্ঠিত হৈছিল আৰু তাৰ লগত সংগতি ৰাখি গুণোৎসৱৰ কাৰণে যিটো মূল্যায়ন আছিল সেই মূল্যায়নটো বাদ দিয়া হৈছিল বা অনুষ্ঠিত নকৰাৰ সিদ্ধান্ত লোৱা হৈছিল শিক্ষা বিভাগৰ ফালৰ পৰাও এই সম্পৰ্কে নিৰ্দেশনা প্ৰকাশ কৰা হৈছিল কিন্তু এইবাৰ অৰ্থাৎ দুহেজাৰ বাইছ চনত শিক্ষা বিভাগৰ ফালৰ পৰা যিহেতু বৰ্তমান গুণোৎসৱো চলি আছে আৰু বৰ্তমান প্ৰথম গোট মূল্যায়ন অনুষ্ঠিত কৰাৰ সময় ত' এই সময়ত শিক্ষা বিভাগৰ ফালৰ পৰা তেনেকুৱা কোনো নিৰ্দেশনা প্ৰকাশ পোৱা নাই বা তেনেকুৱা কোনো অৰ্ডাৰো অহা নাই যে আমি এইবাৰ প্ৰথম গোট মূল্যায়ন পাতিব লাগিব নে নেলাগে গতিকে এই সময়ত বিভিন্নজন শিক্ষকৰ মনত এটা প্ৰশ্নৰ উদয় হোৱা দেখা গৈছে যে এইবাৰ আমি প্ৰথম গোট মূল্যায়ন দুহেজাৰ বাইছ অনুষ্ঠিত কৰিম নে নকৰিম এই ক্ষেত্ৰত মই আপোনালোকক জনাব বিচাৰিছোঁ যে আমি বিভিন্নজন শিক্ষকৰ লগত বিভিন্ন জিলাৰ বিভিন্নজন শিক্ষকৰ লগত কথা পাতি গম পাইছোঁ যে কিছুসংখ্যক জিলাত যিসমূহ জিলাত প্ৰথম আৰু দ্বিতীয় পৰ্যায়ত গুণোৎসৱ অনুষ্ঠিত হৈ গৈছে তো সেইসমূহ জিলাৰ কিছুসংখ্যক স্কুলত শৈক্ষিক দীনপঞ্জীমতে এক তাৰিখৰ পৰা আছিল যদিও কিছুমানে এক বা কিছুসংখ্যক বিদ্যালয়ে দুই তাৰিখৰ পৰা ইতিমধ্যে মূল্যায়ন অনুষ্ঠিত কৰিছে আকৌ কিছুসংখ্যকৰ মতে কিছু জিলাত বিছ জুনৰ ভিতৰত প্ৰথম মূল্যায়ন অনুষ্ঠিত কৰি সম্পন্ন কৰিবলৈ নিৰ্দেশ দিয়া হৈছে ঠিক তেনেদৰে কিছুসংখ্যক জিলাত পোন্ধৰ তাৰিখো কোৱা হৈছে গতিকে ছাৰ বাইদেউসকল শিক্ষা বিভাগৰ নিৰ্দেশনাৰ কাৰণে আমি এতিয়া আৰু ৰৈ থাকিব নোৱাৰোঁ তো যিসমূহ জিলাত গুণোৎসৱ ইতিমধ্যে সমাপ্ত হৈ গৈছে ত' সেইসমূহ জিলাৰ যিখিনি বিদ্যালয় আছে ত' সেই বিদ্যালয়সমূহে প্ৰথম গোট মূল্যায়ন অনুষ্ঠিত কৰিব পৰা হৈ গৈছে আৰু ঠিক তেনেদৰে যিখিনি জিলাত তৃতীয় পৰ্যায়ৰ গুণোৎসৱ অনুষ্ঠিত হৈ আছে তো তেওঁলোক সেইখিনি জিলাৰ বিদ্যালয়সমূহতো কিছুদিন পিছত মূল্যায়ন প্ৰথম গোট মূল্যায়ন অনুষ্ঠিত কৰিব পৰা যায় ত' এই ক্ষেত্ৰত আটাইতকৈ ভাল উপায় হৈছে যে আমি বিছ জুন দুহেজাৰ বাইছৰ ভিতৰত প্ৰথম গোট মূল্যায়ন সমাপ্ত কৰি শেষ কৰি দিব লাগে বা সমাপ্ত কৰি দিব লাগে যিহেতু বিছ জুনৰ পিছত আমি বিছ জুনৰ পৰা ঊনত্ৰিছ জুনলৈকে বিদ্যালয় খোলা আছে ত' এই সময়খিনিত আমি কিছু সময় পাম ছাত্ৰ ছাত্ৰীৰ যিখিনি মূল্যায়ন বহি আছে সেই মূল্যায়ন বহিখিনি আমি নিৰীক্ষণ কৰাৰ কাৰণে ছাৰ বাইদেউসকল যদিও আমি ইয়াতে প্ৰথম গোট মূল্যায়ন অনুষ্ঠিত কৰাৰ কথা কৈ আছোঁ কিন্তু এই ক্ষেত্ৰত কিছু সমস্যাও নথকা নহয় ইয়াতে প্ৰথম সমস্যাটো হৈছে যে বৰ্তমানলৈকে কোনো বিদ্যালয়ে যি মূল্যায়নৰ বহি প্ৰদান কৰা হয় সেই মূল্যায়নৰ বহি লাভ কৰা নাই তো এই ক্ষেত্ৰত আমি ছাত্ৰ ছাত্ৰীসকলৰ মূল্যায়ন ক'ত ল'ম বা সিহঁতক সিহঁত লিখিব দিম ত' এই ক্ষেত্ৰত আমি যিহেতু বৰ্তমানলৈকে আমি মূল্যায়ন বহি লাভ কৰা নাই তো তেওঁলোকক আমি লুজ শ্বিটৰ জৰিয়তেও লুজ চিট প্ৰদান কৰি তো তাতো লিখিব দিব পাৰোঁ আৰু নাইবা যদি আমি আকৌ এসপ্তাহমান হয়তো পাৰ হৈ যোৱাৰ পিছত আমি বিভাগৰ ফালৰ পৰা মূল্যায়ন বহি লাভ কৰিব পাৰোঁ ইয়াৰ পিছতে আৰু এটা সমস্যা হৈছে এইবাৰ প্ৰথম শ্ৰেণী দ্বিতীয় শ্ৰেণী আৰু তৃতীয় শ্ৰেণীৰ মূল্যায়ন অনুষ্ঠিত হ'বনে নাই তো ইতিমধ্যে আপোনালোকে নিশ্চয়কৈ শৈক্ষিক দীনপঞ্জীখন চাইছে আৰু তাত আপোনালোকে দেখা পাইছে যে প্ৰথম দ্বিতীয় আৰু তৃতীয় শ্ৰেণীৰ কাৰণে প্ৰথম তিনি মাহত শৈক্ষ যিটো শৈক্ষিক বৰ্ষ আছে দুহেজাৰ বাইছটো দুহেজাৰ তেইছ ত' এই শৈক্ষিক বৰ্ষত কোনো ধৰণৰ ক্লাছ নাই তো তেওঁলোকক বিভাগৰ ফালৰ পৰা কিছু সংযোগী সমল যোগান ধৰা হ'ব বুলি কোৱা হৈছিল যদিও বৰ্তমানলৈকে আমি সেইখিনি লাভ নকৰিলেও তো তেনেকুৱা ক্ষেত্ৰত এই প্ৰশ্নটো উদয় হোৱা স্বাভাৱিক যে এইবাৰ প্ৰথম দ্বিতীয় আৰু তৃতীয় শ্ৰেণীৰ মূল্যায়ন অনুষ্ঠিত হ'বনে নাই তো এনেকুৱা ক্ষেত্ৰত আমি প্ৰথম আৰু দ্বিতীয় বা লগতে তৃতীয় শ্ৰেণীৰ মূল্যায়ন অনুষ্ঠিত নকৰিলেও আমি সিহঁতৰ এটা অৰেল এক্সাম ল'ব পাৰোঁ আৰু তাৰ যিখিনি নম্বৰ লাভ কৰিব সিহঁতে সেইখিনি আমি লিখি থ'ব পাৰোঁ তো ছাৰ বাইদেউসকল মূল্যায়ন সম্পৰ্কে মই আপোনালোকৰ কাৰণে আজি বিশেষ ভিডিঅ'টি লৈ আহিলোঁ তো আশা কৰিছোঁ এই ভিডিঅ'টি চোৱাৰ পিছত আপোনালোকৰ মনত যিখিনি ডাউট আছে বা যিখিনি কনফিউজন আছে তো সেইখিনি দূৰ হ'ব আৰু লগতে আপোনালোকৰ মোৰ কাৰণেও এই ভিডিঅ'টি যদি ভাল লাগিছে তেনেহ'লে লাইক কৰি দিব আৰু লগতে আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব ধন্যবাদ